friends, আজি মই বনাবলৈ লৈছো বয়ল চিকেনৰ এটা ৰেচিপি আৰু তাকে আজি ৰেচিপিটো আপোনালোকৰ লগত অকমান শেয়ার কৰো আৰু আজি এই ৰেচিপিটোৰ কাৰণে লৈছো মই আধা কেজি বয়লাৰ মাংস দুটা আলু আৰু অকণমান আদা নহৰু এটা বিলাহী পুৰি লৈছো চাউল দুচামুচ পিচি লৈছো এটা পিয়াজ লৈছো অকণমান জালুক পিচি লৈছো আৰু শুকান জলকীয়া প্ৰায় দুই তিনিটা পুৰি লৈছো কেৰাহীখন পাতি দিছোঁ ইয়াত এতিয়া পানী গৰম কৰিবলৈ দিছোঁ আৰু পানীখিনি গৰম হওঁতে ইয়াত দিছোঁ পিঁয়াজ আলু আৰু নিমখ এইখিনি দি হেতা পাতেৰে অকণ লৰাই ল'লোঁ আৰু অকণ সময় এইখিনি গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু ইয়াত এতিয়া মই দিম অকণমান খুনি ৰখা আদা নহৰু আৰু এতিয়া মাংসখিনি ইয়াত দি দিম আৰু ইয়াত এতিয়া এনেকৈ মাংসখিনি দি আকৌ হাতা পাতেৰে অকণমান লৰাই ল'ম আৰু এতিয়া ইয়াত দিছোঁ জালুকৰ গুড়া আৰু জালুকৰ গুড়াখিনি দি এনেদৰে লৰাই দিম আৰু গেছৰ ফ্লেমটো সদায় হাই ৰাখিম আৰু এতিয়া মই ইয়াত দিছোঁ পুৰি ৰখা দুটা জলকীয়া জলকীয়াটো পুৰি দিব পুৰি দিলে তাৰ গোন্ধটো বহুত ভাল লগা হয় আঞ্জাখনৰ আৰু পিচি ৰখা চাউল দুচামুচ ইয়াতে মই দি দিছোঁ এতিয়া আৰু চাউল দিলে গ্ৰেভি হয় আৰু এনেকৈ অকণ সময় লৰাই এইখিনি উতলিবলৈ দিম আৰু এইখিনি উতলিছে এতিয়া প্ৰায় আৰু এইখিনি আৰু অলপ বেছিকৈ উতলিব আৰু তেতিয়া মই পুৰি ৰখা বিলাহীটো ইয়াত ভাঙি এনেদৰে দি দিম পুৰি ৰখা বিলাহী আৰু পোৰা জলকীয়াৰ গোন্ধটোৱে বইলখন খাবলৈ বহুত ধুনীয়া কৰে সোৱাদ হয় আৰু এনেদৰে লৰাই ৰাখিম আৰু অকণ সময় এনেদৰে উতলাৰ পিছত হেতা পাতেৰে আকৌ অকণ লৰাই ল'ম গেছৰ ফ্লেমটো সদায় হাই ৰাখিব এনেধৰণে বনালে আৰু এতিয়া এইখিনি প্ৰায় উতলিছেই আৰু এইখিনি এতিয়া হ'ব ধৰিছে এতিয়া আলুখিনিও প্ৰায় ইয়াত সিজি গৈছে আৰু এতিয়া আমি এখন গেছৰ ফ্লেমটো এতিয়া অফ কৰি এইখিনি নমাই ল'ম এতিয়া মই এখন প্লেটত উলিয়াই দিছোঁ এয়া চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে খাবলৈও বহুত টেষ্ট হয় ইয়াত ওপৰৰ পৰা মই কেঁচা বিলাহী এনেদৰে কাটি দিছোঁ এনেকৈ বনাই খাই চাব আৰু খাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ যদি আজিৰ ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো এয়া এখন থালি এতিয়া আমি বাঢ়ি লৈছোঁ আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আকৌ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে তেতিয়াহ'লে আজিলৈ বাই বাই